নমস্কাৰ, মই জাহ্নৱী বৰুৱা গগৈ। প্ৰিয় শিক্ষকসকল, আপোনালোকক আজি NIOSৰ অন্তৰ্গত পাঠ্যপুথি নং 510 খণ্ড 1 গোট 2 বৈজ্ঞানিক অনুসন্ধান পাঠটিলৈ আদৰণি জনাইছোঁ। প্ৰিয় শিক্ষকসকল, আমি আগৰ পাঠ্যসূচীত ইতিমধ্যে বৈজ্ঞানিক অনুসন্ধান কি আৰু বৈজ্ঞানিক অনুসন্ধানৰ বিভিন্ন ভাগ আৰু বিভিন্ন প্ৰক্ৰিয়াসমূহৰ বিষয়ে অলপ আলোচনা কৰিছিলোঁ। এতিয়া বিজ্ঞানৰ অনুসন্ধান পাঠটিৰ দ্বিতীয় ভাগ অৰ্থাৎ বৈজ্ঞানিক অনুসন্ধানৰ বিভিন্ন প্ৰক্ৰিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। বৈজ্ঞানিক অনুসন্ধানৰ সৈতে জড়িত বিভিন্ন প্ৰক্ৰিয়া হৈছে বৈজ্ঞানিক প্ৰক্ৰিয়াৰ সৈতে শিক্ষাৰ্থীৰ সংযোগ, অনুসন্ধানৰ বাবে প্ৰশ্নৰ উপস্থাপন, পৰিকল্পনা, নিৰীক্ষণৰ বাবে দিশ পাবলৈ নিৰ্দেশনা কৰা, তথ্য জমাকৰণৰ বাবে নিৰীক্ষণ, নমুনা আৰু সম্বন্ধৰ সন্ধান কৰা, আঁচনিৰ সন্ধান আৰু প্ৰস্তুতকৰণ, উপকৰণৰ প্ৰয়োজনীয়তা আৰু আৰ্হিৰ ৰূপাংকন, সামগ্ৰী আৰু উপকৰণসমূহৰ নিয়ন্ত্ৰণ, জোখমাখ আৰু গণনা কৰা, স্পষ্টতাৰে যোগাযোগৰ মাধ্যম প্ৰকাশ কৰা আৰু আত্মবাস্তৱিকতাৰ আত্মপ্ৰতিফলন, আৰু শেষত হৈছে ব্যক্তিগত জীৱনৰ অনুসন্ধান। এই বিভিন্ন অনুসন্ধান প্ৰক্ৰিয়াৰ আমি ইতিমধ্যে তিনিটা ভাগ বা তিনিটা প্ৰক্ৰিয়া আগৰ পাঠদানত আলোচনা কৰিছিলোঁ। সেয়া হৈছে বৈজ্ঞানিক প্ৰক্ৰিয়াৰ সৈতে শিক্ষাৰ্থীক কেনেদৰে সংযোগ কৰা হ'ব আৰু অনুসন্ধানৰ বাবে কেনেকুৱা ধৰণৰ প্ৰশ্ন উপস্থাপন হয়, লগতে অনুসন্ধান কাৰ্যসূচীৰ সৈতে জড়িত পৰিকল্পনা। এতিয়া আমি আগবাঢ়িছোঁ আলোচনা কৰিবৰ বাবে নিৰীক্ষণৰ বাবে দিশ পাবলৈ নিৰ্দেশনা কৰা। ধৰা হওক, খেলপথাৰত সন্তানে আনৰ সৈতে কেনেদৰে যোগাযোগ কৰিছে বা ব্যৱহাৰ কৰিছে সেয়া পিতৃ মাতৃয়ে চাই আছে। গাখীৰ গৰম কৰোঁতে উতলিবলৈ আমি চাই থাকোঁ, বা সৰু গছপুলি এটা কেনেদৰে ডাঙৰ হৈছে আৰু তাৰ বৃদ্ধি আৰু বিকাশ আমি প্ৰতিদিনে লক্ষ্য কৰি আছোঁ, বা কেঁচুসাৰ প্ৰস্তুত কৰোঁতে কেনেদৰে কেঁচুসাৰ প্ৰস্তুত প্ৰকল্পৰ সৈতে জড়িত হৈ পৰে সেয়া লক্ষ্য কৰা। এইদৰে বিভিন্ন ক্ষেত্ৰত বা বিভিন্ন বস্তু, বিভিন্ন ঘটনা পৰিঘটনা আদি লক্ষ্য কৰি থকা বা চাই থকা ইত্যাদিবোৰ হৈছে নিৰীক্ষণ কাৰ্যসূচীত বা নিৰীক্ষণৰ ভাগত অন্তৰ্ভুক্ত হয়। গতিকে সাধাৰণ অৰ্থত ক'ব গ'লে এইদৰে কোনো বস্তু বা অৱস্থা চাই বা মন কৰি থাকিলে তাক নিৰীক্ষণ বুলি ক'ব পৰা যায়। সাধাৰণ ব্যক্তিৰ পৰা বৈজ্ঞানিক বা সকলো লোকেই নিৰীক্ষণ কৰে, কিন্তু পদ্ধতিগত বৈজ্ঞানিক প্ৰক্ৰিয়া অনুসন্ধান আদিৰ বাবে নিৰীক্ষণ কৰি তথ্য আহৰণ কৰা হৈছে এক বিশেষ কৌশল। যদি এজন শিক্ষাৰ্থীক এটা মকৰা আৰু এটা পৰুৱাৰ মাজৰ পাৰ্থক্য উলিয়াবৰ বাবে সিহঁতৰ মকৰা আৰু পৰুৱাৰ এখন ছবি দিয়া হ'ল আৰু সেই দিয়াৰ পাছত শিক্ষাৰ্থীজনক কোৱা হ'ল যে তুমি মকৰা আৰু পৰুৱাৰ মাজত সাদৃশ্য আৰু বৈসাদৃশ্যসমূহ বিচাৰি উলিওৱা, আৰু এই ক্ষেত্ৰত শিক্ষাৰ্থীজনক প্ৰশ্ন অনুসৰি উত্তৰ দিবৰ বাবে নিৰীক্ষণৰ কৌশলৰ আৱশ্যক হ'ব। শিক্ষাৰ্থীজনে চাব যে কেনেদৰে পৰুৱা আৰু মকৰাৰ মাজত পাৰ্থক্য বা বৈসাদৃশ্যসমূহ দেখা যায়, এয়া ইয়াৰ বাবে জড়িত হ'ব নিৰীক্ষণৰ কৌশল। আৰু সেই নিৰীক্ষণ কৰি আমি তথ্য জমা কৰা হয়, তত্ত্বাৱধায়কে শিক্ষাৰ্থীক নিৰীক্ষণত তথ্য আহৰণ কৰিবলৈ সহায় কৰি সক্ষম কৰে। গতিকে নিৰীক্ষণ হৈছে এক প্ৰণালীবদ্ধ পদ্ধতি য'ত পৰিৱেশ, অৱস্থা, বস্তু আদি নিৰীক্ষণ কৰি তথ্য আহৰণ কৰালৈকে এক পদ্ধতিৰ মাজেৰে সম্পূৰ্ণ হয়। নিৰীক্ষণ হৈছে এক অনানুষ্ঠানিক কাৰ্য য'ত নিৰীক্ষণ প্ৰক্ৰিয়া মানে কোনো অৱস্থা বা বস্তুৰ অৱলোকন কৰা, কিন্তু ই অনানুষ্ঠানিক বা তথ্য সংগ্ৰহ কৰাও হ'ব পাৰে। নিৰীক্ষণ হৈছে ইন্দ্ৰিয়ানুভূতি, কিয়নো য'ত সকলো ইন্দ্ৰিয়ৰ সজাগ অনুভূতিৰ দ্বাৰা তথ্যৰ আহৰণ কৰা হয়। গতিকে এই ক্ষেত্ৰত নিৰীক্ষণ কৰোঁতে সকলো ইন্দ্ৰিয় সজাগ হৈ কাৰ্য কৰাৰ বাবে উপযোগী কৰিব লাগে বা উপযোগী হিচাপে ব্যৱহাৰ কৰা হয়। অনুসন্ধানৰ বাবে উৎসুকতাৰ সৃষ্টি, যেতিয়া কোনো বস্তু বা নিৰীক্ষণ কৰাৰ ফলত নিৰীক্ষকজন অধিক উৎসুক হৈ পৰে আৰু মানে বস্তুটো কি হয় বা কিয় হৈছে বা এনেকুৱা ধৰণৰ কিছুমান জানিবলৈ আগ্ৰহ হয়, আৰু সেই উৎসুকতাৰ ফলত মানুহে বৈজ্ঞানিক অনুসন্ধান কৰিবলৈ আগ্ৰহী হয়। আন এটা বৈশিষ্ট্য হৈছে নিৰীক্ষণৰ যত্ন আৰু সাৱধানতা। বৈজ্ঞানিক অনুসন্ধানৰ বাবে প্ৰশ্ন উত্থাপনৰ আৱশ্যকতা, প্ৰতিপাদ্যৰ সৃষ্টি, নিৰ্দেশনা কৰা, জোখমাখ আদি কাৰ্য কৰিবলৈ যত্ন আৰু সাৱধানতা অৱলম্বন কৰি পৰিস্থিতিৰ নিৰীক্ষণ কৰিব লাগে বা নিৰীক্ষণ কৰা হয়।
দস্তাবেজ নিৰীক্ষণ প্ৰক্ৰিয়াৰ দস্তাবেজ বনোৱালে সম্পূৰ্ণ হয়। ধৰা হয় যে তাত তথ্যসমূহ একত্ৰীকৰণ, ব্যৱস্থাপন আৰু নিৰীক্ষণ কৰাও হৈছে এক গুৰুত্বপূৰ্ণ কৌশল। নিৰীক্ষণৰ তাৰিখ, সময়, সময়সীমা আদি পৰিপ্ৰেক্ষিতৰ বাবে উচিত স্থানত নমুনা ৰখা, নমুনা চিহ্নিত কৰিবৰ বাবে নামাকৰণ, বিভিন্ন অংশৰ চিনাক্তকৰণ, উপযোগী আৰু ব্যৱহাৰিক তালিকা প্ৰস্তুত, প্ৰয়োগাত্মক উপকৰণ, এয়া হৈছে দস্তাবেজৰ অন্তৰ্ভুক্ত বৈশিষ্ট্য। নিৰীক্ষণৰ এই বিশেষ তথ্য আহৰণ কৰা কৌশল, ধৰা এই তথ্য আহৰণৰ বাবে যত্নৰ দৰকাৰ, সাৱধানতাৰ দৰকাৰ, দস্তাবেজ কৰাৰ প্ৰয়োজন, এই এনেকুৱা ধৰণৰ বিভিন্ন কৌশলসমূহ বিকাশ কৰিবৰ বাবে এজন তত্ত্বাৱধায়কে শিক্ষাৰ্থীক এনেধৰণে সহায় কৰিব পাৰে বা সহায় কৰা উচিত যে নিৰীক্ষণৰ উদ্দেশ্য, বিধি, পদ্ধতি আৰু স্থান নিৰ্ণয় কৰিবলৈ শিকন বা সহায় কৰা, বিস্তৃত আৰু কেন্দ্ৰীভূত নিৰীক্ষণ কৰোঁতে সহায় কৰা, শিক্ষাৰ্থীক নিজৰ নিৰীক্ষণৰ বিষয়ে আনৰ সৈতে আলোচনা কৰিবলৈ দিয়া, নিৰীক্ষণৰ মূল্যাংকন কৰা সময়ত সমালোচনাত্মক হ'বলৈ দিয়া, নিৰীক্ষণৰ দস্তাবেজ প্ৰস্তুতকৰণৰ বাবে আঁচনি কৰা, এই বিশেষ কৌশলসমূহ এজন তত্ত্বাৱধায়কে শিক্ষাৰ্থীক বিকাশ কৰিবৰ বাবে সহায় কৰাৰ ফলত শিক্ষাৰ্থীজন ভৱিষ্যতলৈ এইদৰে সক্ষম হ'ব যে তথ্য আহৰণৰ বাবে সকলো ইন্দ্ৰিয়ৰ ব্যৱহাৰ সক্ষম কৰিব পাৰে, বিভিন্ন বস্তু বা অৱস্থাৰ মাজত পাৰ্থক্যৰ সাদৃশ্য চিনাক্ত কৰিব পৰা হয়, তথ্য বা অৱস্থাৰ প্ৰয়োজনীয় বিশেষত্ব চিনাক্ত কৰিব পাৰে আৰু লগতে নিৰীক্ষণৰ প্ৰক্ৰিয়া আৰু নিৰীক্ষণৰ তথ্য আদি নিৰ্ণয় কৰিব পৰা হয়। ইয়াৰ পাছতে আমি আহিছোঁ বৈজ্ঞানিক অনুসন্ধানৰ আন এটি ভাগলৈ, সেয়া হৈছে নমুনা আৰু সম্বন্ধৰ সন্ধান কৰা। বৈজ্ঞানিক অনুসন্ধান প্ৰক্ৰিয়াত প্ৰমাণসহ টুকুৰা টুকুৰকৈ পৃথকে ব্যৱহাৰ নহয়, অৰ্থাৎ বৈজ্ঞানিক অনুসন্ধান প্ৰক্ৰিয়াত প্ৰমাণসমূহ বেলেগ বেলেগকৈ ব্যৱহাৰ কৰা নহয়, সেয়ে অনুসন্ধান কৰি নমুনা সুসংগঠিত আৰু বিশ্লেষণ কৰি সম্বন্ধৰ বিচাৰ কৰে। যেনে ধৰা কোনো এটা এলেকাত চিকিৎসাৰ সেৱা সুবিধাৰ বৃদ্ধি হৈছে আৰু উপযুক্ত সেৱা সুবিধা ইত্যাদিৰ ফলত সেই ঠাইৰ আবাদীৰ বৃদ্ধি হৈছে আৰু বিশেষকৈ জ্যেষ্ঠ নাগৰিকৰ সংখ্যা বৃদ্ধিৰ হৈছে। এয়া হৈছে চিকিৎসা সেৱাৰ সুবিধাৰ লগে লগে আবাদীৰ বৃদ্ধিৰ এক সম্বন্ধ। অনুসন্ধান প্ৰক্ৰিয়াত কেতিয়াবা তথ্যৰ বিশেষ ধাৰা দেখা যায় কিন্তু তাত বহুতো ব্যতিক্ৰমো দেখা যায়। বিজ্ঞানত সামৰণি অংশলৈ পোনে পোনে যোৱাৰ আগতে ব্যতিক্ৰমবোৰ লিখি ৰখা বা নথিভুক্ত কৰি ৰখাৰ প্ৰয়োজন। যদি আমি দুটা চলক বা ৰাখিৰ মাজত নমুনা সন্ধান কৰোঁ তেতিয়া ইয়াৰ বাবে কমেও তিনিটা ভাগ নিৰীক্ষণৰ হেতু সাজু ৰখাটো গুৰুত্বপূৰ্ণ। সম্বন্ধৰ অস্তিত্ব প্ৰতিপন্ন কৰিবলৈ নিৰীক্ষণৰ দুটা ভাগক ভিত্তি কৰাটো হৈছে বৈজ্ঞানিকভাৱে সৰ্বোত্তম উপায়। তাৰপিছত সম্বন্ধৰ প্ৰতিপন্নতা নাকচ কৰিবলৈ তৃতীয়টো নিৰীক্ষণৰ ভাগ বিচাৰ কৰা হয়। এয়া কৰিবৰ বাবে অস্তিত্ব প্ৰতিপন্ন হোৱা সম্বন্ধৰ ভিত্তি কৰি নিৰ্দেশনা কৰা আৰু সকলো সম্বন্ধৰ পৰামৰ্শ পৰীক্ষা কৰে। পুনৰ চোৱা হয় যে প্ৰতিপন্নৰ সৈতে নিৰ্দেশনা বা ভৱিষ্যতদানী খাপ খাই বা যোগ্য হৈ পৰিছেনে। তত্ত্বাৱধায়কে নমুনা আৰু সম্বন্ধৰ সন্ধান কৰা কৌশলসমূহ আয়ত্ত কৰিবলৈ শিক্ষাৰ্থীক এইদৰে সহায় কৰিব। দৈনন্দিন জীৱনত নমুনাৰ সন্ধান কৰা, গৱেষণা কৰোঁতে সহায় কৰা বা বিভিন্ন ধৰণৰ নমুনাৰ সম্বন্ধে নিজৰ ধাৰণা প্ৰকাশিত কৰাৰ সুবিধা কৰিব। যেতিয়া শিক্ষাৰ্থীয়ে কোনো নমুনা বা সম্বন্ধৰ বিষয়ে প্ৰতিপন্ন কৰিব বিচাৰিব তেতিয়া তাৰ তথ্যৰ সত্যতা আৰু যুক্তিৰ বিচাৰ কৰিব। শিক্ষাৰ্থীয়ে যুগুতোৱা সম্ভেদ, বাতৰি, তথ্য আদিৰ ভিত্তিত সম্বন্ধৰ সত্যতা নিৰূপণত নিশ্চয়তা প্ৰদান কৰে। শিক্ষাৰ্থীসকলে এতিয়া নমুনা আৰু সম্বন্ধৰ বিচাৰি ওলোৱা কৌশলৰ ভিত্তি কৰি উদ্দেশ্য বিৱৰণ লিখি ৰাখিব আৰু ভৱিষ্যতৰ বাবে এইদৰে সক্ষম হ'ব অনুসন্ধান প্ৰক্ৰিয়াত। সেয়া হৈছে এনেধৰণৰ যে তথ্য, বিশেষকৈ যিবোৰ দ্বিতীয় আৰু গৌণ উৎসৰ দ্বাৰা জমা কৰা তথ্য হয় তাৰ বিভিন্ন ভাগসমূহ বিশ্লেষণ কৰিবলৈ শিকিব আৰু তাৰ সংশ্লেষণ কৰি তাৰ অৰ্থ প্ৰকাশিত বিৱৰণ দাঙি ধৰিব পাৰিব। লগতে নিৰীক্ষণ আৰু অৱলোকনৰ মাজত পৌনঃপুনিক বা প্ৰায় হৈ থকা, যিটো সঘনে হৈ থাকে বা হৈয়ে থাকে ঘনাই,
সেই আচৰণ ব্যৱহাৰৰ অম্বেষণ আৰু বৰ্ণনা কৰিব পাৰে। লগতে দুটা বা ততোধিক চলকৰ মাজত সম্বন্ধ চিনাক্ত কৰিব পাৰে। যুগুতোৱা তথ্য বাতৰিৰ ভিত্তিত সম্বন্ধৰ নিৰ্ণয় কৰিব পাৰে। এইদৰে শিক্ষাৰ্থীসকলৰ বাবে কিছুমান প্ৰত্যাহ্বান কাৰ্য কৰোঁতে নিজৰ অন্তৰ্জ্ঞানৰ ব্যৱহাৰ কৰি কাৰ্যপ্ৰণালী সজ্জিত কৰি প্ৰদৰ্শিত কৰাটো হৈ সহজ আৰু সম্ভৱ হৈ উঠিব। ইয়াৰ পাছতে আমি আহিছোঁ পুনৰ আন এটি ভাগলৈ, সেয়া হৈছে আঁচনিৰ সন্ধান আৰু প্ৰস্তুতকৰণ। আঁচনিৰ অনুসন্ধান বা সন্ধান আৰু প্ৰস্তুতকৰণ, এই প্ৰক্ৰিয়াত অনুভৱ আৰু অভিজ্ঞতাৰ প্ৰয়োজন। কিয়নো আঁচনিৰ সন্ধান আৰু প্ৰস্তুতকৰণৰ বাবে, সন্ধান নিষ্পাদিত কৰিবৰ বাবে বুজন পৰিমাণৰ অনুভৱ আৰু অভিজ্ঞতাৰ প্ৰয়োজন। দ্বিতীয়টি বৈশিষ্ট্য হৈছে চলক ৰাশি। আঁচনিৰ সম্বন্ধ আৰু প্ৰস্তুতকৰণৰ বাবে যিকোনো ব্যক্তিয়ে চলক ৰাশিৰ সন্দৰ্ভে ভাবিব আৰু জানিব লাগে, যি অনুসন্ধান প্ৰক্ৰিয়াত এক গুৰুত্বপূৰ্ণ ভূমিকা প্ৰদান কৰিছে। সাধাৰণতে চলক ৰাশিক আমি তিনি ভাগত ভাগ কৰা যায় বা বিভক্ত কৰা হৈছে। স্বতন্ত্ৰ চলক, নিয়ন্ত্ৰিত চলক, পৰাধীন বা নিৰ্ভৰশীল চলক। এতিয়া আমি আলোচনা কৰিব বিচাৰিছোঁ স্বতন্ত্ৰ চলক কি হয়। স্বতন্ত্ৰ চলকক স্বতন্ত্ৰ কোৱা হয় কাৰণ পৰীক্ষণ বা গৱেষণা প্ৰকল্পৰ সময়ত এই চলকৰ পৰিৱৰ্তন অন্য চলকৰ পৰিৱৰ্তনৰ ওপৰত নিৰ্ভৰশীল নহয়। স্বতন্ত্ৰ চলকৰ নিয়ন্ত্ৰণ আৰু বদলি কেৱল গৱেষকৰ ইচ্ছা অনুযায়ী হয়। উদাহৰণস্বৰূপে এজন বিজ্ঞানীয়ে পোহৰ আৰু আন্ধাৰৰ প্ৰভাৱ জানিবৰ বাবে প্ৰভাৱ এটা পতংগৰ ওপৰত কেনেধৰণৰ প্ৰভাৱ পৰে আৰু পতংগটোৰ সেই প্ৰভাৱৰ ফলত কেনেকুৱা ধৰণৰ সঞ্চালন বা ভাৱভংগী প্ৰকাশ কৰে জানিবৰ বাবে পৰীক্ষা কৰিলে বা পৰীক্ষণ কৰিলে। তেওঁ পতংগটোৰ ওপৰত পোহৰ আৰু আন্ধাৰৰ প্ৰভাৱ জানিবৰ বাবে বৈদ্যুতিক বাল্বৰ ছুইচ অন কৰি আৰু অফ কৰি পৰীক্ষণ কৰিবলৈ চেষ্টা কৰিছে। তেওঁ এই পৰীক্ষণত বৈদ্যুতিক বাল্ব ছুইচ অন আৰু অফ কৰিছে। এয়া হৈছে পোহৰৰ পৰিমাণ হৈছে ইয়াত পোহৰৰ পৰিমাণ হৈছে স্বতন্ত্ৰ চলক। যিহেতু বিজ্ঞানীজনে পোহৰ আৰু আন্ধাৰৰ প্ৰভাৱৰ বাবে পতংগৰ ওপৰত সঞ্চালন কৰিবৰ বাবেই বৈদ্যুতিক বাল্বৰ ছুইচটো অন অফ কৰি আছে। স্বতন্ত্ৰ চলকক স্বতন্ত্ৰ কোৱা হয় কাৰণ পৰীক্ষা বা গৱেষণা প্ৰকল্পৰ সময়ত এই চলকৰ পৰিৱৰ্তন অন্য চলকৰ পৰিৱৰ্তনৰ ওপৰত নিৰ্ভৰশীল। স্বতন্ত্ৰ চলকৰ নিয়ন্ত্ৰণ আৰু বদলি কেৱল গৱেষকৰ ইচ্ছা অনুযায়ী হ'ব পাৰে। উদাহৰণস্বৰূপে এজন বিজ্ঞানীয়ে পোহৰ আৰু আন্ধাৰত পতংগৰ সঞ্চালনৰ ভাৱ ভংগী প্ৰকাশ জানিবৰ বাবে পৰীক্ষণ কৰিছে। তেওঁ পোহৰ আৰু আন্ধাৰৰ প্ৰভাৱ জানিবৰ বাবে এবাৰ বৈদ্যুতিক বাল্বৰ ছুইচ অফ কৰিছে আৰু এবাৰ অন কৰিছে। ইয়াত পোহৰৰ পৰিমাণ হৈছে স্বতন্ত্ৰ চলক। দুই, পৰাধীন বা নিৰ্ভৰশীল চলক। পৰাধীন চলক বা ৰাখি যি স্বতন্ত্ৰ চলকৰ ওপৰত নিৰ্ভৰশীল আৰু এয়া স্বতন্ত্ৰ ৰাখি পৰিৱৰ্তনৰ দ্বাৰা হোৱা প্ৰভাৱৰ ফলত হয়। ইয়াত স্বতন্ত্ৰ চলকৰ পৰিৱৰ্তনৰ প্ৰভাৱৰ ফলত পৰাধীন চলকৰ প্ৰকাশভংগী পৰিৱৰ্তন নিৰীক্ষণ কৰা হয়। আগৰ উদাহৰণ স্বতন্ত্ৰ চলকৰ উদাহৰণত আমি কৈছিলোঁ যে যিহেতু বৈজ্ঞানিকজনে বৈদ্যুতিক বাল্বৰ ছুইচ অন অফ কৰি পোহৰৰ নিয়ন্ত্ৰণ কৰি আছে, গতিকে পোহৰৰ পৰিমাণটো হৈছে স্বতন্ত্ৰ চলক আৰু ইয়াত সেই পোহৰৰ পৰিমাণ বা আন্ধাৰ পোহৰৰ প্ৰভাৱৰ ফলত পতংগই যি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সেয়া হৈছে পৰাধীন চলক। চলকৰ তৃতীয়টি বা শেষৰটি ভাগ হৈছে নিয়ন্ত্ৰিত চলক। নিয়ন্ত্ৰিত চলক ধ্ৰুৱক বুলিও কোৱা হয়। সমগ্ৰ পৰীক্ষণ বা প্ৰয়োগশালা প্ৰক্ৰিয়াতে বা পৰীক্ষাতে নিয়ন্ত্ৰিত চলকৰ পৰিৱৰ্তন নহয়। নিয়ন্ত্ৰিত চলকক সাৱধানেৰে পৰাধীন চলকৰূপে নিৰীক্ষণ কৰিব লাগে। ধৰক এজোপা গছৰ বৃদ্ধিৰ বাবে এবিধ বিশেষ সাৰ প্ৰয়োগ কৰা হৈছে। ইয়াত সাৰৰ উপস্থিতি বা অনুপস্থিতি হৈছে স্বতন্ত্ৰ চলক। গছজোপাৰ বৃদ্ধি হৈছে পৰাধীনতা বা নিৰ্ভৰশীল চলক। গছজোপাই পোৱা পোহৰৰ পৰিমাণ হৈছে নিয়ন্ত্ৰিত চলক। স্বতন্ত্ৰ আৰু পৰাধীন দুয়ো চলকৰ অবিহনে দুটা বা ততোধিকৰ মাজত তুলনা কৰাটো সম্ভৱ নহয়। তত্ত্বাৱধায়কে এই শিক্ষাৰ্থীক অনুসন্ধানৰ ভূমিকা পালন কৰিবলৈ বিভিন্ন ধৰণৰ কৌশল আহৰণৰ অভ্যাস আৰম্ভণিৰ পৰাই কৰোৱাব, যেনে
শিক্ষার্থীর দ্বারা অনুসন্ধান করবা সমস্যার অনুভব করব দিব, ধৈর্য সহকারে আর প্রণালীবদ্ধভাবে অনুসন্ধানের আসনি করব দিব, শিক্ষার্থীর চিন্তা ধারণা আর অভ্যাসের প্রতিফলন ঘটুয়া, শিক্ষার্থী কার্য যোজনার সমীক্ষা করা আর যোজনার অধিক বিকাশ করাত সহায় করা, আর ফলত শিক্ষার্থী যেন ভবিষ্যতে এইদরে সক্ষম হয়ে উঠব যে অনুসন্ধানের বিভিন্ন স্থলসমূহ লবর নির্ণয় করব পারে, ভবিষ্যতে অনুসন্ধান করিবর বাবে আবশ্যকীয় উপকরণ আর সামগ্রী প্রস্তুতকরণ করবলে নির্ণয় করিব পারে, নিয়ন্ত্রিত চলকর বাবে প্রণালী আর প্রক্রিয়ার নির্বাচন করিব পারে, বা নির্ভরশীল চলকর মাপ সঠিকভাবে লবলে প্রণালীর বিকাশ করিব পারে। এতিয়া আমি আহিছো উপকরণের প্রয়োজনা আর আর্হির রূপাঙ্কন। উপকরণ প্রয়োজনা আর আর্হির রূপাঙ্কন মূলতে প্রযুক্তি বিজ্ঞান প্রক্রিয়া, বিজ্ঞানসম্মত অনুসন্ধান পরিচালনা করে প্রযুক্তি বিজ্ঞান প্রক্রিয়ার সম্পন্ন করা হয়। যদি কোনো ব্যক্তি বা গোটর মজত সহজলভ্য বা উপলব্ধ জ্ঞান আর সমলর ব্যবহার করার ফলত প্রযুক্তিবিদ্যার বিকাশ হয়। ধরা আদিম যুগত প্রথমে মানুষে জুই ব্যবহার না জানিছিল, হয়তো হিলে হিলে ঘহনি খায় কেনেদরে জুইৰ সৃষ্টি হয় সেয়া মানুষে লক্ষ্য করেছিল আর ব্যবহার শিকিছিল। এইদরে মানুষের নিজের জুই সম্বন্ধীয় জ্ঞান ব্যবহার করে জুইর সৃষ্টি আর নিয়ন্ত্রিত করবরা প্রযুক্তিবিদ্যার বিকাশ ঘটাইছে। কোনো প্রণালীর সজ্জা, কোনো উপকরণ, কোনো যন্ত্র, বিধি, পদ্ধতি আদি প্রযুক্তিবিদ্যাত অন্তর্ভুক্ত হয়। গতি প্রযুক্তিবিদ্যা হচ্ছে মানুষের দ্বারা হওয়া কার্যবিধি, যত মানুষে নিজের জ্ঞান আর সমলর দ্বারা কোনো বস্তু নিয়ন্ত্রিত করে, স্বয়ংক্রিয়ভাবে কাম করবরা বস্তু সাজে বা ন্যূনতম সুবিধা বা আর প্রয়াসে কোনো কার্যর উন্নতি করে, কোনো কৌশল পদ্ধতি রূপাঙ্কন করবলে বিজ্ঞানসম্মত আর গাণিতিকভাবে সীমিত অভিজ্ঞতার হেতু জ্ঞানের ব্যবহারের যোগেদি করা হয়। যে মানুষে জুই জ্বলার কৌশল উদ্ভাবন করেছিল তেতিয়া মানুষে জুই সম্বন্ধে সীমিত বৈজ্ঞানিক জ্ঞান আছিল, নিজের দৈনন্দিন জীবনের কার্যসমূহ করতে বা ব্যবহারিক অসুবিধাব দূর করবলে সমাধান করবলে বৈজ্ঞানিক জ্ঞানের ব্যবহার প্রয়োগ করা হয়। আর এইদরে আকৃতির সজ্জার জ্ঞানের ভিত্তি করে পদ্ধতিগতভাবে দৃষ্টি বা পদ্ধতিগত দৃষ্টিকোণ ব্যবহার করা বা ব্যবহার করবলে ললে। শৈশবতে শিশুয়ে খেল ধেমালি করবলে সহজলভ্য বস্তুর টুকুরা ব্যবহার করেছিল বা বিভিন্ন ধরনের বস্তু সাজি উলিয়াছিল, যেনে গছপাতর শুকান পাত, কাপড়ের টুকুরা, পেলনিয়া কাগজ, লাঠির টুকুরা, আঠা, রং আদিরে খেলাঘর সাজে। এই খেলাঘর সাজোতে শিশুসকলের মনত সজ্জা বা আর্হি কিছুমান কৌশল মনলৈ আহরণ হয়, বা এয়া হয়তো হল নিজের অজানিতে হয় বা নিজে জানি আহরণ করা হয়। এইদরে প্রগতিশীল শিশুয়ে গুণগত মাপকাঠিরে উপযুক্ত উপকরণের নির্বাচন, সঠিক আর্হির সজ্জারে নিজের আসনি করে আর সুবিধা পালে নিজের সজ্জা পরীক্ষণ করবলে পরীক্ষণ প্রস্তুত করে। এই প্রক্রিয়ার দ্বারা সিহতে নিজের কলাসুলভ মূল্য আর ব্যবহার তুলনা করবর মাপ লবলে শিকে। শিক্ষার্থীজনে বা শিক্ষার্থীজনের এই উপকরণের প্রয়োজনীয় রূপাঙ্কনের কৌশল বিকাশের প্রয়োজন আছে, আর এই সুবিধাসমূহ বিকাশের সুবিধাসমূহ প্রদান করবর তত্ত্বাবধায়কে এনেদরে সহায় করব যে শিক্ষার্থীর আশে পাশে থাকা বস্তুর সংশোধন বা ব্যবহারিক জ্ঞান ব্যবহার করবলে দিব, কলাসুলভ আসনি বা সমাধান আনের আগত বর্ণনা করা আর পুনের কিমান দূর ব্যবহারিক হয় তার আলোচনা করবলে দিব, শিক্ষার্থীর পরিবেশত উপস্থিত থকা সামগ্রীর গুণসমূহ অন্বেষণ করব আর পদ্ধতিগতভাবে প্রক্রিয়ার পরীক্ষণ করব দিব, সমস্যার নির্বাচন করব লাগে যি সরল যেন লাগে কিন্তু প্রত্যাহ্বানযুক্ত হয়। শিক্ষার্থীসকলে এই বিশেষ কৌশলসমূহ তত্ত্বাবধায়কর তত্ত্বাবধানত শিকি ভবিষ্যতে এইদরে সক্ষম হব যে কোনো বিকাশের বাবে উচিত সামগ্রী নির্বাচন করব পারে, যাতে সেই উদ্দেশ্যসমূহ আগতীয়াক নিশ্চিত করে পরিবেশন করবর আকাঙ্ক্ষিত হব, ব্যবহারযোগ্য যথার্থবাদী সমাধানের সজ্জা বনাব পারে, লগতে কলা সুলভতাৰে বনোৱা রূপাঙ্কন যাতে পূর্বতে নিশ্চিত করা গুণবিশিষ্ট মানদণ্ডক পূর্ণতা তথা সন্তুষ্টি প্রদান করব। এই প্রক্রিয়ার ব্যবহারিক কার্য আর সমস্যার সমাধানের
প্ৰয়োজনীয় সময়ৰ আৱশ্যক, দৈনন্দিন জীৱনত কাৰ্য কৰোঁতে পোৱা অভাৱ অসুবিধা দূৰ কৰিবলৈ, কেতিয়াবা যেতিয়া কোনো লোকে নিজৰ সীমিত জ্ঞান আৰু সীমিত সমলৰ দ্বাৰা ৰূপাংকন কৰে, এইদৰে নিজৰ অভাৱক সুবিধা হিচাপে গ্ৰহণ কৰি সীমিত উপকৰণে সমস্যাৰ সমাধান কৰে, সেয়া হৈছে উপকৰণৰ প্ৰয়োজনীয়তা আৰু ৰূপাংকন। উদাহৰণস্বৰূপে ৰামৰ ঘৰৰ সকলোকে এক সপ্তাহৰ বাবে ফুৰিবলৈ গ'ল আৰু ঘৰৰ চোতালত এটা সৰু গছৰ পুলি আছে। ঘৰত যিহেতু কোনো লোক নাথাকে, সেয়ে আৰু গছৰ পুলিটো বাহিৰত ৰাখি গ'লে হয়তো পুলিটো ক্ষতিগ্ৰস্ত হ'ব পাৰে, সেয়ে ৰামে তাক বাহিৰতো ৰাখিব নোৱাৰে, ক্ষতিগ্ৰস্ত হ'ব। গতিকে ৰামে এবিধ যতন প্ৰস্তুত কৰিলে, তাৰ নিজৰ ঘৰত থকা সীমিত সুবিধাৰে সেই যতনবিধ প্ৰস্তুত কৰিলে, যি গছপুলিৰ টাবটোত নিয়মিতভাৱে আৰু সম পৰিমাণে গোটেই ছয়দিন পানী দি ৰাখিব। স্থিতি আৰু পৰিস্থিতিৰ সাপেক্ষে আঁচনিৰ পৰামৰ্শৰ সৃষ্টি হয়। এতিয়া আমি আহিছোঁ সামগ্ৰী আৰু উপকৰণসমূহ কেনেদৰে নিৰীক্ষণ কৰাৰ পাছত কেনেদৰে বা জমাকৰণৰ পাছত কিদৰে নিয়ন্ত্ৰণ কৰা হয়। বিজ্ঞানৰ কাৰ্যকলাপ কৰোঁতে শিক্ষাৰ্থীৰ ধাৰণা বৃদ্ধি আৰু কামৰ সক্ষমতা পৰীক্ষণ কৰা হয়। শিক্ষাৰ্থীয়ে নিজৰ সীমিত অভিজ্ঞতা অনুভৱেৰে এজন বৈজ্ঞানিকৰ দৰে কাম কৰিব লাগিব, সেয়া আশা কৰা নাযায়। কিন্তু শিক্ষাৰ্থীয়ে জানিব লাগিব যে ধাৰণা বুদ্ধি বিচাৰ প্ৰমাণৰ সৈতে যিকোনো সময়তে সংগত হ'ব লাগিব। বিচাৰ বা ধাৰণা থাকিলে তাক যে বিজ্ঞান কয় সেয়া নহয়, বিজ্ঞান ক'বলৈ হ'লে তাক গাঢ় প্ৰমাণৰ সৈতে সমৰ্থিত হ'ব লাগিব। এক বহল পৰিসৰ আগুৰি ব্যৱহাৰিক কাৰ্যকলাপৰ ওপৰত বিচাৰ প্ৰয়োগৰ বিকাশ নিৰ্ভৰ কৰে, য'ত লক্ষ্য সামগ্ৰী উপকৰণৰ অম্বেষণ কৰা হয়। যেতিয়া বাস্তৱিকতাত কোনো এটা বস্তু বা ঘটনাৰ এটা অভিজ্ঞতা অনুভৱ বা সংঘৰ্ষ হ'ব লগা হয়, তেতিয়া শিক্ষাৰ্থীয়ে অনুভৱ ব্যৱহাৰ কৰি বস্তুৰ নিয়ন্ত্ৰণ কৰিব, এজন ব্যক্তিক সুচাৰুৰূপে উপকৰণসমূহ নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম কৰি তোলে। ব্যৱহাৰিক কাৰ্যকলাপৰ আৰম্ভণি সদায় আঁচনি বা পৰিকল্পনাৰে আৰম্ভণি হয়। পৰিকল্পনাত প্ৰতিপাদ্যৰ সৃষ্টিৰ নিৰ্দেশনা ৰূপান্তৰ নিৰীক্ষণ আৰু তথ্য জমাকৰণ অন্তৰ্ভুক্ত কৰা হয়। উত্তৰৰ বিবেচনা বৰ্ণনা ফলাফলৰ সৈতে যোগাযোগ কৰিবলৈ ৰাখি বা চলকৰ নিয়ন্ত্ৰণ কৰা হয়। শিক্ষাৰ্থীয়ে উপকৰণৰ অম্বেষণ কৰিবৰ বাবে সিহঁতৰ চাৰিওফালে অপৰ্যাপ্ত সামগ্ৰী থাকিব লাগিব। পিতৃ মাতৃয়েও শিক্ষাৰ্থীক চাৰিওফালে থকা সামগ্ৰী আৰু আহিলা অম্বেষণ কৰিবলৈ সহায় কৰিব। তেওঁলোকে সিহঁতৰ চাৰিওফালে থকা বিভিন্ন বস্তুৰ সম্বন্ধে সতৰ্কতা অৱলম্বন কৰিবলৈও শিকাব। সিহঁতৰ ক্ষেত্ৰত এনে হয় যেনে বহুতো শিশুৱে বিদ্যুৎ বা বৈদ্যুতিক উপকৰণৰ বিষয়ে জানিবলৈ আগ্ৰহী হয়, বা কিছুমান শিশুৱে যত্নেৰে কিছুমান আহিলা যেনে কটাৰী কেঁচি হাতুৰী কাটাৰ আদি নিয়ন্ত্ৰণ কৰিবলৈ ভাল পায় বা পচন্দ কৰে, বা জীৱ বিজ্ঞান বিভাগত জীৱ জগতৰ বিভিন্ন বস্তু অম্বেষণ কৰোঁতে শিক্ষাৰ্থীয়ে যত্ন আৰু আদৰেৰে জীৱিত প্ৰাণীক নিয়ন্ত্ৰিত কৰিব লাগে যাতে জীৱটো আঘাতপ্ৰাপ্ত নহয় বা মৰি নাযায়। এই বিভিন্ন ধৰণৰ উদাহৰণবোৰৰ পৰা আমি বুজিম যে এয়া হৈছে সামগ্ৰী আৰু উপকৰণসমূহৰ নিয়ন্ত্ৰণৰ কৌশল। এই কৌশল বিকশিত কৰিবৰ বাবে বা বিকাশ কৰিবৰ বাবে তত্ত্বাৱধায়কে শিক্ষাৰ্থীক এইদৰে সহায় কৰিব যে শিক্ষাৰ্থীক অনুকূল আৰু মুক্ত পৰিৱেশত বন্ধুসুলভতাৰে শিকন কৰি ৰূপাংকনত সহায় কৰিব, শিক্ষাৰ্থীক কাৰ্যকলাপ সম্পূৰ্ণ কৰিবলৈ বস্তু নিৰ্মাণ কৰিবলৈ আৰু নিৰ্মাণৰ সংশোধনী কৰিবলৈ উৎসাহিত কৰিব, শিক্ষাৰ্থীৰ ভৱিষ্যতৰ উপযোগী ব্যৱহাৰৰ বাবে আৰ্হিমূলক প্ৰদৰ্শনৰ আয়োজন কৰি নিৰীক্ষণ আৰু আৰ্হি আৰু উপকৰণৰ প্ৰশ্ন কৰিব, প্ৰদৰ্শনীত অৰ্থনৈতিকভাৱে সুৰক্ষামূলক আৰ্হি আৰু উপকৰণৰ সুৰক্ষা দি প্ৰদৰ্শন কৰিব, শিক্ষাৰ্থীক কাৰ্যকলাপৰ সময়ত প্ৰতিফলনৰ দ্বাৰা অনুসন্ধান সম্বন্ধে সজাগ হৈ থাকিবলৈ সহায় কৰিব, আৰু ফলত শিক্ষাৰ্থীসকল ভৱিষ্যতে এইদৰে সক্ষম হ'ব যে যত্ন আৰু দক্ষতাৰে সামগ্ৰী আৰু উপকৰণসমূহ নিয়ন্ত্ৰণ আৰু চম্ভালিব পাৰিব, আৰ্হিসমূহক ফলপ্ৰসূ আৰু সুৰক্ষাৰে ব্যৱহাৰ কৰি নিৰীক্ষণৰ বাবে উপযুক্ততাৰে উপকৰণসমূহ গোট খুৱাব পাৰিব, কাৰ্য সম্বন্ধীয় প্ৰত্যাহ্বান কৰোঁতে যথাযথ আৰু শুদ্ধতাৰে কাম কৰিব,
সামগ্ৰী নিয়ন্ত্ৰণ আৰু অম্বেষণ প্ৰক্ৰিয়াৰ বা প্ৰক্ৰিয়াত সাধাৰণতে ব্যৱহাৰিক কাৰ্য অন্তৰ্ভুক্ত হয় আৰু খুব কমে আছুতীয়া প্ৰত্যাহ্বান বা হোমসূত্ৰ বিশেষভাৱে এৰি যায় যাতে ভৱিষ্যতে আন প্ৰত্যাহ্বান সৈতে যুক্ত কৰিব পৰা যায়। যেনে শিক্ষাৰ্থীক গ্ৰহণ সম্বন্ধে ব্যাখ্যা কৰিবলৈ এক মডেল প্ৰস্তুত কৰিবলৈ দিয়া হয়। এতিয়া আহিছোঁ জোখমাখ আৰু গণনা কৰা প্ৰক্ৰিয়ালৈ। জোখমা আৰু গণনা কৰা প্ৰক্ৰিয়া হৈছে বৈজ্ঞানিক অনুসন্ধিত প্ৰক্ৰিয়াৰ এটা ভাগ। বৈজ্ঞানিক অনুসন্ধান প্ৰক্ৰিয়াত নিৰীক্ষণ আৰু পৰীক্ষণ কৰোঁতে সংখ্যাগত তথ্যৰ দিশ, ওজন, আৰ্দ্ৰতা, তাপমান আদিৰ মাপ লোৱাটো অপৰিহাৰ্য, বিশেষকৈ বিজ্ঞানৰ সৈতে জড়িত বিষয়সমূহত। শিক্ষাৰ্থীয়ে নিজৰ সংখ্যা জ্ঞান লক্ষ্যবস্তুৰ সংখ্যা বা হিচাপ ৰাখিবলৈ ব্যৱহাৰ কৰে। লক্ষ্যবস্তুক যথাক্ৰমে শৃংখলাবদ্ধভাৱে ৰাখিবলৈ, অনুক্ৰমে ৰাখিবলৈ, বিভিন্ন লক্ষ্যবস্তুক সংখ্যাগতভাৱে তুলনা কৰিবলৈ শিক্ষাৰ্থীয়ে কোনো নিৰ্দিষ্ট ৰাশিৰ অনুসন্ধানৰ জৰিয়তে মাপ ল'বলৈ সম এককৰ প্ৰয়োজনীয়তা, নিজা পচন্দৰ সীমা, উপযুক্ত আৰ্হিৰ নিৰ্বাচন বুজিব লাগিব। আৰু এই সঠিক শুদ্ধ জোখমাক ল'লে গণনাৰ ফলাফল মান ভাল আৰু সঠিকভাৱে নিৰূপণ হয় বা নিৰূপণ কৰিব পৰা যায়। উপযুক্ত জোখমাখৰ বাবে উপযুক্ত একক নিৰ্বাচন কৰা প্ৰয়োজন। নিৰীক্ষণ কৰোঁতে জোখমাক লৈ থকা বা পৰীক্ষণ কৰোঁতে সজাগ হৈ থকা অতি প্ৰয়োজনীয়তা বা প্ৰয়োজন আছে। ব্যক্তিগত ভুল বৰ্জন আৰু চমু কৰা আঁচনিৰ এক অংশ হ'ব লাগে। শিক্ষাৰ্থীয়ে বাৰে বাৰে মাপ লোৱাৰ প্ৰাসংগিকতা বুজিব লাগে। বৈজ্ঞানিক প্ৰক্ৰিয়াত সম্বন্ধৰ মাপ আৰু গণনা কৰিবৰ সংখ্যা জ্ঞান ব্যৱহাৰ কৰাটোও গুৰুত্বপূৰ্ণ হয়। প্ৰশ্নৰ অনুসন্ধানৰ বাবে গাণিতিক আৰ্হিৰ বিকাশ বা উপলব্ধ গণিতীয় মডেল নিৰ্বাচন কৰাও এক প্ৰাসংগিক কৌশল হয়। জোখমাখ আৰু গণনা অতীজৰ পৰাই ব্যৱহাৰ হৈ আহিছে। নতুনকৈ খাপ খুৱাবলৈ, আৱিষ্কাৰ কৰিবলৈ উদ্ভাৱন কৰোঁতে আমি আৰু দৈনন্দিন জীৱনৰ প্ৰতিটো কথাতেই জোখমাখ আৰু গণনাৰ ব্যৱহাৰ হয়। জোখমাখ আৰু গণনা কৰা ইয়াৰ বিভিন্ন কৌশলসমূহ বিকাশ কৰিবৰ বাবে তত্ত্বাৱধায়কে শিক্ষাৰ্থীক এইদৰে সহায় কৰে যে তুলনা কৰিবলৈ বৈধ প্ৰামাণিক বা কেঁচামানৰ মাপ ব্যৱহাৰ কৰিব দিয়ে বা কৰাত সহায় কৰে। পৰ্যাপ্ত পৰিমাণৰ মাপ লোৱা হয়। নিৰ্বাচন কৰিবলৈ সঠিক উপকৰণৰ নিৰ্বাচন আৰু জোখমাক ল'বৰ বাবে সঠিক ব্যৱহাৰ কৰিবলৈ জনা, ফলত শিক্ষাৰ্থীসকল এইদৰে সক্ষম হ'ব যে কোনো এটা বস্তুৰ আৱশ্যকীয় স্থিতিৰ তুলনা কৰিবলৈ কোনো দিয়া হোৱা পৰিস্থিতিৰ প্ৰাসংগিক মাত্ৰাৰ মাপ লোৱা, উপযুক্ত একক, উপকৰণ, যতন নিৰ্বাচন কৰিব পাৰে আৰু উপযুক্ত গাণিতিক প্ৰক্ৰিয়া আদি নিৰ্বাচন কৰি গণনা কৰিব পৰা হয়। তাৰপিছতে আমি আহিছোঁ স্পষ্টতাৰে যোগাযোগৰ মাধ্যম প্ৰকাশ কৰা। বৈজ্ঞানিক অনুসন্ধানত স্পষ্টতা আৰু যোগাযোগৰ মাধ্যম, ইয়াৰ প্ৰয়োজনীয়তা বা প্ৰয়োজন বহু প্ৰয়োজন আছে। বৈজ্ঞানিক অনুসন্ধানৰ প্ৰতিটো পৰ্যায়তে অনুসন্ধানকাৰীয়ে স্পষ্টতাৰে অনুসন্ধানৰ বিচাৰ কৰে, লগতে নিজৰ চিন্তা ধাৰণা সুস্পষ্টকৈ ধ্যান দি ভাবে বা লিখি ৰাখে। শিক্ষাৰ্থীয়ে নিজৰ চিন্তাৰ প্ৰক্ৰিয়া আৰু বুজি পোৱাৰ স্তৰত স্পষ্টতা সম্বন্ধে পৰীক্ষা কৰা উচিত। প্ৰক্ৰিয়াত প্ৰাকৃতিক শব্দ প্ৰতিবেদন বিকাশ আদিৰ বাবে জ্ঞান সম্বন্ধীয় ভিত্তিত বুজিবলৈ সুবিধা গ্ৰহণ কৰাটো যোগাযোগ স্থাপনৰ আৱশ্যকীয় কাৰ্য হয়। তথ্য সজ্জা আয়োজন, গণিত মডেলৰ ব্যৱহাৰ আৰু উপস্থাপনৰ লেখচিত্ৰ অংকন, প্ৰক্ৰিয়াৰ বিকাশ, বিভিন্ন ধৰণৰ আৰ্হিৰ ব্যৱহাৰ কৰাৰ ধাৰণা আৰু সম্বন্ধৰ প্ৰতিনিধিত্ব কৰা, সন্মানেৰে অনুসন্ধানৰ উত্তৰ দিয়া, যুক্তিৰে মত দৰ্শোৱা আদি যোগাযোগ মাধ্যমত অন্তৰ্ভুক্ত কৰা হয়। শ্ৰেণীত পাঠদান কৰাৰ সময়ত দেখা যায় যে যোগাযোগৰ স্থাপনৰ ভূমিকা হৈছে বৈজ্ঞানিক অনুসন্ধান প্ৰক্ৰিয়াৰ অংশ হিচাপে বৈজ্ঞানিক পাঠ স্পষ্টকৈ বুজাত সহায় কৰিব লাগে। উপযুক্ত আখৰ, শব্দ, বাক্যাংশ ব্যৱহাৰ কৰি শিক্ষাৰ্থীক শব্দাৱলী সম্বন্ধে ভাল আদেশ কৰাৰ আৱশ্যকতা আছে। শিক্ষণ প্ৰক্ৰিয়াত শিক্ষাৰ্থীক বিজ্ঞানসন্মত বৰ্ণনা, গঠন আৰু প্ৰমাণৰ ভিত্তিত যুক্তিৰ সজ্জা, তথ্য জানিবলৈ আৰু তথ্য মূল্যায়ন কৰিবলৈ উপযুক্ত ভাষাৰ ব্যৱহাৰ আৰু প্ৰভাৱৰ শিক্ষা দিয়া হয়। ধৰাহওক এজন শিক্ষাৰ্থীক চৰাই আৰু বাদুলিৰ মাজত পাৰ্থক্য নিৰ্ণয় কৰা বা পাৰ্থক্য কি বুলি প্ৰশ্ন কৰা হ'ল। শিক্ষাৰ্থীজনে উত্তৰ দিলে যে বাদুলিয়ে পোৱালি জন্ম দিয়ে।
শিক্ষাৰ্থীজনৰ মনত কেৱল হয়তো বাদুলিৰ কথা আছিল, গতিকে সুস্পষ্ট উত্তৰ দিবলৈ চৰাইৰ বিষয়ে কোৱা আৱশ্যক আছিল। তেওঁ শিক্ষাৰ্থীজনে উত্তৰ হিচাপে কেৱল বাদুলিৰ কথাহে ক'লে, তেওঁ চৰাইৰ বিষয়ে কোৱাৰো আৱশ্যক আছিল। ইয়াতে দুয়োটাৰে বৰ্ণনা কৰাৰ প্ৰয়োজন আছিল। বিজ্ঞানত নিৰীক্ষণৰ দ্বাৰা বৰ্ণনা তুলনা কৰা হয়, সেয়ে শিক্ষাৰ্থীৰ বোধ হ'বলৈ উপযুক্ত যোগাযোগ হ'ব লাগে, লগতে নিজৰ বোধ সুস্পষ্টৰূপে প্ৰকাশ বৰ্ণনা তুলনা কৰিবলৈ শিকন দিব লাগে। শিক্ষাৰ্থীৰ নিজৰ চিন্তা যুক্তি আদি নিজৰ দৃষ্টিকোণৰ দ্বাৰা সুস্পষ্ট কৰিব পৰাকৈ সক্ষম হয়। ই চিন্তাৰ প্ৰতিফলন কৰে। অনুসন্ধানৰ ভিত্তিত এয়া গুৰুত্বপূৰ্ণ হৈ উঠে। শিক্ষাৰ্থীয়ে জানিব লাগে যে সমস্যাৰ মাধ্যমেৰে কেনেদৰে কাৰ্য কৰে আৰু সেই কাৰণসমূহ সুস্পষ্ট কৰিবৰ বাবে সিহঁতক এক নিশ্চিত দৃষ্টিকোণ দাঙি ধৰিব লাগে আৰু মতামত যুক্তিৰে দৰ্শুৱাব লাগে। তত্ত্বাৱধায়কে মনত ৰাখিব লাগে যে শিক্ষাৰ্থীক বিভিন্ন প্ৰক্ৰিয়াৰ অনুসন্ধানৰ সৈতে ব্যস্ত ৰাখি কৌশলসমূহ আহৰণ কৰোৱাই পৰ্যাপ্ত নহয়। শিক্ষাৰ্থীসকলক ডাঙৰ বা সৰু গোটত বিভক্ত কৰাও প্ৰয়োজন। সিহঁতৰ চিন্তাধাৰা ধাৰণা আলোচনা কৰিবৰ বাবে সুবিধা দিব লাগে। একে সময়তে শিক্ষাৰ্থীয়ে আন শিক্ষাৰ্থীৰ সৈতে নিজৰ ব্যক্তিগত প্ৰগতিৰ প্ৰতিবেদনো বিকাশ কৰাত বা প্ৰকাশ কৰাত সহায় কৰিব লাগে। তত্ত্বাৱধায়কে শিক্ষাৰ্থীক সুস্পষ্টৰ যোগাযোগৰ কৌশল বিকাশৰ বাবে সুবিধাৰ সৃষ্টি কৰি এইদৰে সহায় কৰা উচিত। সিহঁতে বা সিহঁতৰ চিন্তাৰ প্ৰক্ৰিয়াৰ মূল লিখি ৰখা, পৰীক্ষণ চলাবৰ বাবে পত্ৰিকাৰ প্ৰস্তুতকৰণ, বিচাৰ অৱধাৰণ বুজ লোৱা বা বোধ হোৱা, নিষ্কৰি আদি যোগাযোগ কৰিবলৈ প্ৰতিনিধিৰ বিকাশ হোৱা, প্ৰাকৃতিক বস্তু ঘটনা পৰিঘটনা প্ৰদৰ্শনী আদি কলাসুলভ বিকাশ কৰি বুজাত সহায় কৰা, ফলত শিক্ষাৰ্থীসকল এইদৰে সক্ষম হ'ব যে তথ্য ফলাফল লেখচিত্ৰ ব্যৱহাৰ কৰিব জানিব পাৰে আৰু তালিকাৰ আৰ্হি আদি প্ৰতিনিধিত্ব কৰিব পাৰে। ব্যক্তিগত আৰু পেচাদাৰী উদ্দেশ্যৰ বাবে তথ্যসমূহ বৈজ্ঞানিকভাৱে পুনৰ নিৰ্মাণ কৰে। বিভিন্ন উৎস আৰু পুনৰ্নিৰ্মিত উদ্দীপকৰ পৰা তথ্য আৰু বাতৰি পঢ়ি সহজলভ্য বাতৰি উপকৰণ পাব পাৰে। এতিয়া আহিছোঁ আমি আত্মবাস্তৱিকতাৰ বাবে আত্মপ্ৰতিফলন। বৈজ্ঞানিক অনুসন্ধানৰ লক্ষ্য যে হৈছে বৈজ্ঞানিক বোধ হোৱা, আৰু এই বোধ হ'বলৈ দৃষ্টিকোণ আৰু পৰিৱেশৰ সৈতে সমন্বয় ঘটি জীৱন উপভোগৰ আনন্দ লোৱা হয়। বিকাশৰ পূৰ্ণ পৰিপ্ৰেক্ষিতত জীৱনৰ পৰিৱেশত এজনে আনজনৰ লগত সংযোগ হৈ পৰে। ব্যক্তিৰ মন সংকীৰ্ণ চিন্তা অৰ্থাৎ আত্মকেন্দ্ৰিক দৃষ্টিকোণ, বৌদ্ধিক প্ৰান্তীয়বাদ অৰ্থাৎ আনৰ দৃষ্টিকোণ শুনিবলৈ তেওঁ সাজু নহয়, আৰু মানৱবংশীয় পৃথিৱী অৰ্থাৎ সাংস্কৃতিক মতভেদ সম্পৰ্কীয় সীমিত ধাৰণা হ'ব পাৰে। বৈজ্ঞানিক অনুসন্ধান প্ৰক্ৰিয়াত আগবঢ়াৰ ফলত ব্যক্তিৰ মন এই সংকীৰ্ণ চিন্তা বৌদ্ধিক প্ৰান্তীয়বাদ এই ধাৰণাসমূহৰ পৰা মুক্ত হৈ স্বাধীনভাৱে সক্ষম হৈ উঠে। আত্মবাস্তৱিকতাৰ বাবে আত্মপ্ৰতিফলনৰ ফলত শিক্ষাৰ্থীয়ে নিজকে শিক্ষণৰ বুজাৰ লগত খাপ খুৱাব পাৰে, অৰ্থাৎ নিজৰ কাৰ্য পদ্ধতিগতভাৱে সম্পন্ন কৰিব পাৰে বা পদ্ধতিগতভাৱে সুচাৰুৰূপে পৰিচালিত কৰিব পাৰে। সহপাঠী আৰু অন্য অনুভৱী অভিজ্ঞতাসম্পন্ন লোকৰ সৈতে বাৰ্তালাপ হ'লে শিক্ষাৰ্থীৰ আত্মসচেতনতা আৰু আত্মনিয়ন্ত্ৰণ, আত্মবিকাশ, শিক্ষণ, শিকা পদ্ধতিৰ কৌশলসমূহ আহৰণ কৰাত সহায় কৰে। এই প্ৰক্ৰিয়াৰ বাবে তত্ত্বাৱধায়কে শিক্ষাৰ্থীৰ মাজত অনুসন্ধান প্ৰক্ৰিয়া আৰু ব্যক্তিগত প্ৰগতিৰ বাবে বাৰ্তালাপ সুবিধাৰ পৰিৱেশ সৃষ্টি কৰিব লাগে। তাৰ জৰিয়তে শিক্ষাৰ্থীক আন লোকৰ সৈতে কাম কৰি ভয় সংশয় মানসিক দ্বিধাবোধ আঁতৰাবলৈ, নিজৰ বিশ্বাসেৰে কথা পাতিবলৈ, এই সকলো দুৰ্বলতাৰ সৈতে সংঘৰ্ষ কৰিবলৈ উৎসাহিত কৰা হয়। যিহেতু শিক্ষণৰ উদ্দেশ্য হৈছে ব্যক্তিগত আত্মপ্ৰগতিৰ সূচী প্ৰস্তুত কৰা, লিখা আৰু লক্ষ্যত উপনীত হ'বৰ বাবে যোজনা নিৰ্মাণ, পূৰ্বৰ সিদ্ধান্তৰ ভিত্তিত প্ৰগতিৰ মূল্যায়ন কৰি ব্যক্তিগত বা সহযোগী কলাকৌশল বিকশিত কৰাৰ উপযুক্ত প্ৰতিকাৰ কৌশল হিচাপে সহায় কৰে। এতিয়া আমি আহিছোঁ বৈজ্ঞানিক অনুসন্ধানৰ শেষৰটি ভাগলৈ, সেয়া হৈছে ব্যক্তিগত জীৱনত অনুসন্ধান। বৈজ্ঞানিক অনুসন্ধান পদ্ধতিগতভাৱে মানুহৰ ব্যক্তিগত জীৱনতো প্ৰয়োজন। যিহেতু ব্যক্তিগত জীৱনৰ অনুসন্ধান প্ৰক্ৰিয়াত মানুহে নিজা স্বাৰ্থ অসুবিধা আদি জানিবলৈ বুজিবলৈ অনুসন্ধান কৰে।
ব্যক্তিগত জীৱনৰ অনুসন্ধান প্ৰক্ৰিয়াত মানুহে প্ৰকৃতিক বা প্ৰকৃত জীৱনক সাঙুৰি কৰে, জীৱনৰে সমস্যাৰ সৈতে যুঁজিবলৈ ব্যৱহাৰিক কৰি তোলে, আত্মবিশ্বাসী কৰি তোলে। অৰ্থাৎ ইয়াত কোনো আশ্চৰ্যজনকভাৱে টকাৰ মূল্য দুগুণ হোৱা বা অলংকাৰৰ বৰ্ষণ হোৱা ইত্যাদি দিবাস্বপ্নত বদনি হ'ব নালাগে। উদাহৰণস্বৰূপে এজন ব্যক্তিৰ শৰীৰ পৰীক্ষাত কৰ্কট ৰোগ ধৰা পৰিছিল। সেই সময়ত তেওঁৰ মনত কিছুমান প্ৰশ্নৰ উপস্থাপন হ'ল যে কেঞ্চাৰ বা কৰ্কট ৰোগ মানে কি হয়, কেঞ্চাৰৰ কাৰণ কি, ইয়াৰ আৰোগ্য পথ আছেনে, এজন কেঞ্চাৰ ৰোগীয়ে কিমান দিন জীয়াই থাকে। ব্যক্তিজনে কিন্তু এনেকুৱা প্ৰশ্ন নিজকে কৰা নাই বা ভবা নাই যে কিয় মোৰ এই বেমাৰ হৈছে, কিয় ভগৱানে মোক এই শাস্তি দিছে, কিজানি দেৱ দেৱতা মোৰ ওপৰত ৰুষ্ট হৈছে নেকি। তেওঁ পদ্ধতিগতভাৱে নিজৰ বেমাৰৰ কথা ভাবিছে, তেওঁ নিজৰ প্ৰশ্নৰ উত্তৰ বিচাৰি পুথিভঁৰাল গৈছিল আৰু অলপ দিনৰ ভিতৰতে কেঞ্চাৰ সম্বন্ধীয় সকলো তথ্য জানিছিল। তেওঁ ৰোগীৰ জীৱন পৰিসংখ্যাও অধ্যয়ন কৰিছিল আৰু অনুমান কৰিছিল। তেওঁ সম্ভৱ তেওঁ আৰু এক বছৰ জীয়াই থাকিব, এইদৰে তেওঁ ভাবিছিল। লগতে ভাবিছিল যে কিজানি সেই সময়ত কোনো ডক্টৰ বা বিজ্ঞানীয়ে কোনো চিকিৎসক বা বিজ্ঞানীয়ে কিজানি কেঞ্চাৰ ৰোগৰ সৈতে যুঁজিবলৈ কোনো প্ৰতিকাৰ উলিয়াব। তথাপি তেওঁ বহি থকা নাছিল, তেওঁ থিৰাং কৰিছিল যে নিজেই নিজৰ সকলো সমস্যা সমাধান কৰিব, তেওঁ নিজেই নিজৰ সকলো যতন শুশ্ৰূষা ল'ব। সেই ব্যক্তিজনে এইদৰে নিজৰ ব্যক্তিগত জীৱনৰ অনুসন্ধানৰ ফলত নিজৰ জীৱনক নিয়ন্ত্ৰিত কৰিব শিকিছিল আৰু তেওঁ বহু বছৰ জীয়াই থাকিছিল। অনুসন্ধানৰ প্ৰশ্ন সুধি এই বিজ্ঞানীজনে নিজকে নিয়ন্ত্ৰিত কৰাৰ সিদ্ধান্ত লৈছিল আৰু ইয়াৰ পৰা বুজা যায় যে তেওঁ কোনো গৱেষক বৈজ্ঞানিক নহয়, কিন্তু অনুসন্ধান কৰি বিজ্ঞানৰ সৈতে জড়িত হৈ পৰিছিল। তত্ত্বাৱধায়কে শিক্ষাৰ্থীক জীৱনৰ সমস্যা কিদৰে নিয়ন্ত্ৰিত কৰিব লাগে, সমস্যাৰ সমাধানৰ বাবে ভগৱান বা ভগৱানৰ দূতৰ নাম লৈ বহি থাকিব নালাগে, সেয়া শিক্ষা দিব লাগে। গতিকে আজি আমি বৈজ্ঞানিক অনুসন্ধানৰ যিকেইটা ভাগ আছিল সেয়া আমি আলোচনা কৰিলোঁ। আশা কৰোঁ আপোনালোকে এই আলোচনাৰ জৰিয়তে উপকৃত হ'ব। আজিলৈ আহিছোঁ, ধন্যবাদ।